একোনো কোৱা। কি কম? তুমি যি কোৱা মানে তুমি যি কোৱা মই তাকে কাণ পাতি শুনি যাম। কিয়? তোমাৰ বুকুৰ মাজত জীয়াই থাকিব বিচাৰো। আঁতৰি যোৱা। তুমি নাচিবই লাগিব, মই ঢোল বজাম আৰু তুমি তাকৰি ঘূৰা দি নাচিবা, কিমান মজা লাগিব ভাবাচোন। জানমণি জানমণি তুমি মৰমৰ, জানমণি জানমণি তুমি বহাগৰ, জানমণি জানমণি তুমি মৰমৰ, জানমণি জানমণি তুমি বহাগৰ। আকাশ মোক এৰি নাযাবা, আকাশ মোক এৰি থৈ গুচি নাযাবা, মই তোমাক সকলো কম, তুমি মোৰ ভাল পোৱাক অবিশ্বাস নকৰিবা। আকাশ আকাশ এনেকৈ গুচি নাযাবা, আকাশ আকাশ শুনাচোন, আকাশ আকাশ নাযাবা, আকাশ। যেতিয়াই প্ৰেমবোৰ অভিনয় হয়, যেতিয়াই বিশ্বাসবোৰ ভাঙি যায়, তেতিয়াই অস্ত নিগৰে ভগ্ন হৃদয়ৰ পৰা। কৃষ্ণ কৃষ্ণ, What the hell is this? হে হৰে কৃষ্ণ বৰুৱা, মোক চম্ভালি কথা কবি। মোৰ আৰু মোৰ ছোৱালী দুজনীৰ চৰিত্ৰক ধৰি যদি আৰু এটা শব্দ উচ্চাৰণ কৰ, মই তোক হে আকাশখন দেখিছা? দেখিছো। আকাশৰ মাজত থকা ডাৱৰখিনি দেখিছা? আৰু সেই ডাৱৰবোৰৰ মাজত উৰি থকা চৰাইবোৰ দেখিছা? তেন্তে তোমাৰ চকুৰ পাৱাৰ ঠিকে আছে। সৰুতে পুঠি মাছ খাইছিলা চাগে? কি বদমাছ! মই বিহু নাচিমেই, আৰু কোনোবা বাহিৰা জহনী জোঁৱাই আহি বিহু কি তাক শিকাব আমাক নালাগে। জয় আই অসম!